seng hun la hi ko de hati beka koi hahi ti tuke dekha pai ko bole bon jai nu kuwa kotha ti prottek jone hanghatik shokot asu asolote ami bishwas koribo parana je kishor amar majotar khuri nahe সেইজন ব্যক্তি যিজন ব্যক্তি কেৱল হাঁহি থাকিছিল ওচৰত থকা ব্যক্তিসকলক তেওঁ হঁহুৱাই থাকি ভাল পাইছিল তাৰমানে কেৱল তেওঁ হাঁহি বিলাই ভাল পায় বহুত কষ্ট দিছে কিশোৰৰ এই খবৰটোৱে আৰু সঁচাকৈ কোনেও যেন কিশোৰদাসৰ মৃত্যুক সহজভাৱে মানি ল'ব পৰা নাই জনপ্ৰিয় অভিনেত্ৰী তথা গায়িকা দীপলিনা ডেকায়ো কান্দোনত ভাঙি পৰিছে কিশোৰদাসৰ এই খবৰটিত নাই পৰা মানি ল'বলৈ কেনেকৈ মানো সেই হাঁহি জীৱনক ভাল পোৱা ভাল মনৰ ল'ৰাজন আৰু আমাৰ মাজত ঘূৰি নাহে কিমান যে কাম কৰিবলগীয়া আছিল আমি একেলগে কিমান যে তোমাৰ পৰিকল্পনা আছিল বিৰাট কষ্ট পাইছোঁ কিশোৰ ভালে থাকিবা বন্ধু এনেকৈ মনৰ কথাখিনি কৈ দীপলিনা ডেকায়ো কান্দোনত ভাঙি পৰিছে সঁচাকৈ কিশোৰ এজন ভাল ব্যক্তিত্বৰ যুৱক আছিল যিমান পাৰে আনক হহুৱাবলৈ চেষ্টা কৰিছিল কিশোৰে সেইজন ব্যক্তিৰ মৃত্যু যেন কোনেও সহজভাৱে মানি ল'ব পৰা নাই